ৰতন কলিতা, আপোনাৰ ওচৰলৈ আহিছোঁ। নিশাৰ ভাগতো দেখিবলৈ পোৱা গৈছিলে এক বৃহৎ মানৱ শৃংখল গঢ়ি উঠা হৈছিলে, সকলোৱে তেওঁক আদৰি অনা হৈছিলে, এক জাকজমকীয়া পৰিৱেশৰ মাজেৰে তেওঁক সম্ভাষণ জনোৱা হৈছিলে। আৰু আজি যিহেতুকে বিয়লি 1 বজাত আমিনগাঁৱত এখনি জনসভাক সম্বোধন কৰিব, এতিয়াৰ কি খবৰ আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ। থকা লোকনির্মাণ বিভাগের অতিথিশালত, আর এই অতিথিশালতে নিশা আহি অমিত শাহ ইয়াত আছে, আর বর্তমান এই অতিথিশালতে আছে। মই কেমেরা পার্সন বিনয়ক দেখাব বিচাৰিছোঁ। কটকটীয়া নিরাপত্তা বেষ্টনীর মাজত এই যে লোকনির্মাণ বিভাগের যে এই অতিথিশালটো আছে, এই অতিথিশালটোতে বর্তমান ভারতের গৃহমন্ত্রীগী ইয়াত আছে। কিছু সময় পিছত প্রায় 9 মান বজাত ইয়াত বিভিন্ন দল সংগঠনের প্রতিনিধির সৈতে তেখেত মিলিত হব, বিভিন্ন দল সংগঠনের সঙ্গে কথা পাতিব। আর তারপিছত 1 বজাত আজি এক বৃহৎ সভা অনুষ্ঠিত হব আমিনগাঁওর নামলিজলা পেরেড গ্রাউন্ডত। আর এই সভাত অসমৰ প্রায় 8,000 নামঘরলৈকে আর্থিক সাহায্য আগবঢ়াব, আর এই সভাখনত অংশগ্রহণ করব অমিত শাহে। প্রতিটো নামঘরলৈ 2,50,000 টকা গৃহমন্ত্রীয়ে প্রদান করব। এই রাজ্য সরকারে এই সিদ্ধান্ত গ্রহণ করেছিল যে অসমৰ বিভিন্ন প্রান্তত থকা নামঘরসমূহ, যেসমূহ পুরনি নামঘর আছে, সেই নামঘরসমূহক রাজ্য সরকারে আর্থিক সাহায্য আগবঢ়াব। আর সেই ঘোষণা অনুসরিয়ে আজি সেই কার্যসূচী রূপায়ণ হব আমিনগাঁওত, আর সেই সভা 1 বজাৰ লগেলগে অনুষ্ঠিত হব। আর অসমৰ বিভিন্ন প্রান্তত থকা যিসমূহ নামঘর সমিতিয়ে এই সাহায্য লাভ কৰিবলৈ সক্ষম হৈছে, সেই সকলৰ প্ৰতিনিধিসমূহ এই সভালৈ আহিব। তাৰ পূৰ্বে কিন্তু অসমৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ সৈতে তেওঁ কেইবাটাও দল সংগঠনৰ প্ৰতিনিধিৰ সৈতে তেওঁ ইয়াত মিলিত হ'ব, আৰু কিছু সময় পিছতে হয়তো দল সংগঠনসমূহ আহিব। আৰু মই এই পৰিৱেশ দেখুৱাইছোঁ যে আমিনগাঁৱৰ এই যিটো লোকনির্মাণ বিভাগৰ অতিথিশালা আছে, এই অতিথিশালতেই গৃহমন্ত্ৰীগৰাকী আছে। কালি নিশা প্ৰায় 11:30 বজাত নতুন দিল্লীৰ পৰা গৃহমন্ত্ৰীগৰাকী লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত আহি উপস্থিত হৈছিল, আৰু তেওঁক উপস্থিত হোৱাৰ পিছতেই বিমানবন্দৰত এক বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচীৰ মাজেৰে তেওঁক আদৰণি জনোৱা হৈছিল। আৰু প্ৰায় 10 সহস্ৰাধিক সমৰ্থক অকল বিমানবন্দৰতে আছিল, বিমানবন্দৰৰ পৰা জালুকবাৰীলৈ এই সমগ্ৰ পথছোৱাতেই বিভিন্ন সমৰ্থক আছিল, বিশেষকৈ বিজেপি দলৰ সমৰ্থক আছিল, আৰু সেই সকলো আৰু লগতে স্থানীয় ৰাইজেও গৃহমন্ত্ৰীগৰাকীক বিপুলভাৱে আদৰণি জনোৱা পৰিলক্ষিত হৈছিল। আৰু প্ৰায় 10,000 বন্তি বিমানবন্দৰৰ চৌহদৰ পৰা আজাৰালৈকে এই বিভিন্ন পথছোৱাত 10,000কৈ বন্তি প্ৰজ্বলন কৰাৰ ব্যৱস্থা লৈছিলে। এক সুন্দৰ পৰিৱেশৰ সৃষ্টি হৈছিল আৰু গৃহমন্ত্ৰীগৰাকী অভিভূত হৈ পৰিছিল, কাৰণ 3,000তকৈ অধিক অসমৰ শিল্পীয়ে গৃহমন্ত্ৰীগৰাকীক বিমানবন্দৰত আদৰণি জনাইছিল। অসমৰ বিভিন্ন কলাকৃষ্টি সংস্কৃতি এই বিমানবন্দৰত প্ৰদৰ্শন কৰা হৈছিল, আৰু তাৰপৰা বিমানবন্দৰৰ পৰা পোনে পোনে আহি এই লোকনির্মাণ বিভাগৰ এই অতিথিশালটোত তেখেতে নিশাটো কটাইছে। মই দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ, আৰক্ষী চাৰিওফালে নিৰাপত্তা ব্যৱস্থা আছে, আৰু 1 বজালৈকে যিহেতু গৃহমন্ত্ৰীগৰাকী ইয়াতে থাকিব, ইয়াৰ পৰা তেওঁ নামলিজলা পেৰেড গ্ৰাউণ্ডলৈ যাব আৰু সেই বিশাল সভাখনত অংশগ্ৰহণ কৰিব। গৃহমন্ত্ৰীগৰাকী 3-দিনীয়া ভ্ৰমণসূচীলৈ অসমলৈ আহিছে আৰু গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছে কেইবাটাও, বিশেষকৈ কেইবাটাও বৃহৎ উন্নয়নমূলক কাৰ্যসূচীৰ গৃহমন্ত্ৰীগৰাকীয়ে শুভাৰম্ভ কৰিব। আজি 8,000 নামঘৰক আৰ্থিক সাহায্য প্ৰদান কৰাৰ পিছত গৃহমন্ত্ৰীৰ এই ভ্ৰমণ কাৰ্যসূচীতেই গুৱাহাটীত আৰু এখন নতুন মেডিকেল কলেজৰ তেওঁ শুভাৰম্ভ কৰিব, শুভোদ্ধাৰণ কৰিব। আৰু তাৰ উপৰিও সকলোতকৈ ডাঙৰ কথা, শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাৰ যি নতুনকৈ নিৰ্মাণ কৰাৰ যি প্ৰয়াস লৈছে ৰাজ্য চৰকাৰে, সেই নিৰ্মাণ কাৰ্যৰো গৃহমন্ত্ৰীগৰাকীয়ে এই ভ্ৰমণসূচীতেই শুভাৰম্ভ কৰিব। আৰু আজি ৰাতিপুৱাৰে পৰা কাৰ্যসূচী প্ৰায় 9 মান বজাৰ পৰা গৃহমন্ত্ৰীৰ কাৰ্যসূচী ইয়াত আৰম্ভ হ'ব, আৰু বিশেষকৈ কেইবাটাও দল সংগঠনৰ প্ৰতিনিধি আহি এই অতিথিশালতেই তেখেতক লগ কৰিব, তেখেতে তাত ভাগ বিনিময় কৰিব। আৰু নিৰ্বাচনলৈ যিহেতু নিৰ্বাচনলৈ মাত্ৰ 100টামান দিন আছে,
সেই সময়ছোৱাত সেই সময়ত এই গৃহমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণসূচী অতি গুৰুত্বপূৰ্ণ আৰু ৰাজনৈতিকভাৱেও বিজেপি দলৰ বিভিন্ন সভাত তেওঁ অংশগ্ৰহণ কৰিব বা আগন্তুক নিৰ্বাচনৰ বিভিন্ন ৰণনীতি গৃহমন্ত্ৰীগৰাকীয়ে হয়তো প্ৰস্তুত কৰিব আৰু এই ভ্ৰমণসূচী অতি গুৰুত্বপূৰ্ণ বুলি বিবেচনা হৈছে। উন্নয়নমূলক কাৰ্যসূচীৰ লগতে দলীয় কাৰ্যসূচীতো গৃহমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব আৰু বিজেপিৰ মিত্ৰ দলৰ যি সহযোগী দল আছে বিশেষকৈ অসম গণ পৰিষদেই হওক ৰাভা আসাম যৌথ মঞ্চই হওক বা মিচিং সংগঠনেই হওক সেই দলসমূহৰ সৈতেও তেখেতে ভাৱ বিনিময় কৰিব বুলি ইতিমধ্যে ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছে আৰু সেই অনুসৰি সেই কাৰ্যসূচীসমূহো ৰাখিছে। আজি ৰাতিপুৱা 9 বজাৰ পৰাই গৃহমন্ত্ৰীৰ কাৰ্যসূচী আৰম্ভ হ'ব। প্ৰথমতে দল সংগঠনৰ সৈতে মত বিনিময় কাৰ্যসূচী আৰু তাৰ পৰৱৰ্তী সময়ত 1 বজাত বিশাল সভা আৰু এই বিশাল সভাত কমেও 25,000তকৈ অধিক লোক সমবেত হোৱাৰ সম্ভাৱনা আছে কাৰণ 8,000কৈ নামঘৰক 2,50,000কৈ টকা যিহেতু গৃহমন্ত্ৰীগৰাকীয়ে ইয়াত নামলি জলা পেটগাঁৱত আমিনগাঁৱত এই সভাত প্ৰদান কৰিব সেয়েহে যথেষ্ট সংখ্যক লোক ইয়াত সমাৱেশ হ'ব আৰু এই সমাৱেশত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল গৃহমন্ত্ৰী অমিত শ্বাহ আৰু লগতে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিব আৰু সেই সভাখন এই অতিথিশালটোৰ পৰাই গৃহমন্ত্ৰীগৰাকী ওলাই গৈ এই সভাত অংশগ্ৰহণ কৰিব আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইয়াত গ্ৰহণ কৰা হৈছে। কোনো লোককে বৰ্তমান ভিতৰলৈ চৌহদলৈ যাবলৈ দিয়া নাই আৰু গৃহমন্ত্ৰীগৰাকীৰ এই কাৰ্যসূচী হয় হয় ৰতন কলিতা, নিশ্চয়কৈ পৰৱৰ্তী সময়ত আমি প্ৰতিটো মুহূৰ্তৰ খবৰ জানিবৰ বাবে আপোনাৰ সৈতে সংযুক্ত হ'ম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।